Assalamualaikum friends. এয়া মানে সুপ বনাম আজি মটনৰ ভৰিবিলাক মানে ঠেং এটো সুপ বনাম ইয়াতে পানী দিছো ভাল কৰি ধুই লৈছো দেই এই পানীখিনি দি দিছো এই পানী বেছিকৈ লৈছো সুপ বনাম ন লগতে ইয়া আদা কাটি আছো দেখাম বাৰু মই এইখিনি আগতে দি লওঁ আদা বিলাক পিস কৰি লৈছো সৰু সৰু লগতে জলকীয়া এয়া ৰসুনটো মই সৰু সৰুকৈ কাটি লম এয়া এনেকুৱা কৰি সুপত মানে এনেকুৱা দিলে খাই ভাল লাগে পেষ্ট বনাই দিয়াতকে আৰু মই পিয়াজ ব্যৱহাৰ নকৰো পিয়াজ দিলে মানে সুপটো অকমান বেয়া হৈ যায় দিলে দিব পাৰি ইচ্ছা কৰিলে কিন্তু বেছি দিন ৰাখিব নোৱাৰি পিয়াজ নিদিলে বহুত দিনলৈকে খাব পাৰি এইটো গেছত বহাই দিলো ইয়াতে দিছো জালুক এয়া লং দিছো 5-6টা মান লং দিছো অলপ বেছিকৈ আছে ন এয়া তেজপাত লগতে আদা সৰু সৰুকৈ কাটি দিলো এয়া ৰসুন লগতে আছে কেঁচা জলকীয়া তুমি সবখিনি দি দিও এতিয়া দিব লাগিব ইয়াতে নিমখ এয়া নিমখ অলপমান জিৰা পাউডাৰ বেছি নিদিওঁ অলপ লগতে এয়া ধনিয়া পাউডাৰ জালুকৰ গুড়ি অলপ কেইটামান গোটা জালুকো দিছোঁ লগতে মানে ইয়াতে গুড়াও দিলোঁ মই ইয়াতে মই হালধি ব্যৱহাৰ নকৰোঁ এতিয়া এইখিনি সিজিব লাগিব পুৰা অকণমান চেক কৰি চালোঁ নাই তো এদিন পুৰা মানে অলপ কৰি বহিব লাগিব নেক্সট 2 দিন পিছত খাব পৰা হ'ব এয়া যে চুপখিনি বনাইছিলোঁ গাইছ 2 দিন পিছত এনেকুৱা হৈছে মানে মই 2 দিন পুৰা পগাই আছোঁ একদম সিজি গৈছে চুপটো হৈ গ'ল ৰেডি খাব পৰা হৈ গ'ল গাইছ 5টা বইল কৰি লৈছোঁ মই মানে আজি এইটো চুপ দি কেনে খাম ইয়াতে এতিয়া চুপ দি দিছোঁ এনেকুৱা কোনে চুপ খাই জনাবাচোন গাইছ খাই চাম এতিয়া টেষ্ট কৰিম টেষ্টি কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্ট কৰিবাচোন গাইছ চুপটো ধুনীয়া হৈছে এয়া আল্লাহ হাফিজ থ্যাংক ইউ